মুয়া সংগীতা কুলাঘাটৰ জিলাৰ জামুগুৰি আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। জামুগুৰি আৰক্ষীৰ আতিশয্যৰ বলি হৈ এজন লোকৰ মৃত্যু হোৱাৰ অভিযোগ উত্থাপন। গুলাঘাটৰ জিলাৰ জামুগুৰি আৰক্ষীৰ বিৰুদ্ধে উত্থাপিত হৈছে গুৰুতৰ অভিযোগ। জামুগুৰি আৰক্ষীৰ আতিশয্যৰ বলি হৈ এজন লোকৰ মৃত্যু হোৱাৰ অভিযোগ উঠিছে। উল্লেখযোগ্য যে জামুগুৰি আৰক্ষী প্ৰহাৰত গুৰুতৰভাৱে আহত হৈ যোৰহাটত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে জামুগুৰি কালুজানৰ মমং গগৈ উৰ্ফে মনোজিৎ গগৈ নামৰ 40 বছৰীয়া লোকজনৰ মৃত্যু কেন্দ্ৰ কৰি জামুগুৰি চেপা উত্তেজনাই বিৰাজ কৰিছে। উল্লেখযোগ্য যে কেইদিনমানৰ পূৰ্বে জামুগুৰি থানা সমীপৰ মলাহাটী টিপুৰ নিবাসী তথা মদ বেপাৰী পেটুৱা গগৈ নামৰ লোকজনৰ বৃহৎ এক কাজিয়াৰ সূত্ৰপাত হয়। তেনে সময়ত মমং গগৈ উপস্থিত হৈ কাজিয়া ভাঙিবলৈ লৈছিল, যদিও পাছতে পেটুৱা গগৈ নামৰ মদ বেপাৰীটো উক্ত কাজিয়াৰ ফলত গুৰুতৰভাৱে জখম হয়। গোলাঘাট আসামৰিক চিকিৎসালয় চিকিৎসাধীন হব লগা হয়। কিন্তু কাজিয়া হোৱা এদিনৰ পাছত পেটুৱা গগৈৰ মাতৃ বুদেশ্বৰী গগৈয়ে মমং গগৈৰ সহত তিনিজনৰ ওপৰত গোচৰ দিয়ে। বাকী দুজনৰ চোলাই বেপাৰী আছিল বুলি জানিবলৈ দিয়ে স্থানীয় ৰাইজে। গোচৰ দিয়া এদিনৰ পাছত মমং গগৈ জামুগুৰি আৰক্ষীৰ উক্ত এজাহাৰৰ ভিত্তিত 19/21/448/326/341 আইপিচি গোচৰ পঞ্জীয়ন কৰি আটক কৰি এদিন থানাৰ ৰখাৰ পাছত জেল হাজোলৈ প্ৰেৰণ কৰে। কিন্তু জেললৈ দিয়া প্ৰাক মুহূৰ্ততে জামুগুৰি আৰক্ষীয়ে মমং গগৈক শাৰীৰিকভাৱে অকথ্য নিৰ্যাতন চলোৱাত মমং নামৰ লোকজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা বুলি মমং গগৈৰ পত্নী মমি গগৈ আৰু স্থানীয় ৰাইজে অভিযোগ আনিছে। জেলত কটোৱাৰ এদিনৰ পাছতে মমং গগৈৰ গোলাঘাট অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায়, যদিও পাঁচদিনত যোৰহাট মেডিকেল কলেজলৈ ৰেফাৰ কৰে। তাত দুদিন থকাৰ পাছত মমং চিকিৎসালয়ৰ চিকিৎসকে মৃত্যু হোৱা বুলি ঘোষণা কৰাৰ পাছতে জামুগুৰিত বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আনহাতে জামুগুৰি আৰক্ষীৰ বিৰুদ্ধে গোলাঘাট আদালতৰ দ্বাৰস্থ হোৱাৰ কথা অৱগত কৰিছে পৰিয়ালৰ লোকে। সমগ্ৰ ঘটনাই এতিয়া জামুগুৰিত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। আইচিএমত ভৰ্তি কৰা নাছিলে প্ৰথমতে, ওপৰ মহলত থৈ দিছিলে। মই আকৌ ডক্টৰৰ লগত কথা বতৰা পাতি আকৌ তললৈ আনিছোঁ। আনি মানে আইচিএমত মই ভৰ্তি কৰাই দিছিলোঁ। মানে প্ৰথমতে কোনো নাই, কল যে চুপাৰিণ্টেণ্ডেণ্ট মানে ছাইডত আছে আৰু, দৰকাৰ হ'লে মেডিচিন দিয়েহি আৰু নহ'লে মানে এনেকৈ পৰি আছে। আৰু মই যেতিয়া গৈছোঁ তেতিয়া মই মাত দিছোঁ, সেই মই মাতিব পৰা নাই। মই হাতটো ধৰিলে চাইছে মোৰ এই ঘাটৰ কাৰণে মানে তেওঁলোকে তেওঁ গম পাই পেলাইনি তেতিয়া মোক মানে হাতখনে দেখুৱাইছে। এইবোৰ মাৰিলে মানে ভালকৈ ফুটা নাই, এইবোৰ মাৰিলে মাৰিলে ইয়াত মাৰিলে কৈছে মোক দেখুৱাই দিছে মানে সম্পূৰ্ণ। তেতিয়া চাইছোঁ গোটেই অৱস্থা পুলিচে মাৰিছে বুলি কৈছে, থানাত এনেকৈ থানাত মাৰিলে বুলি কৈছে মোক। চবেই শুনি আছে দেখিছে, এইবোৰ মাৰা মেলা নাই, খালি এনেই কোলা পৰি গৈছে মানে বস্তুটো, খালি এইখিনিয়ে পাই এইডোখৰ মানে একদম মাৰি অৱস্থা নাইকিয়া কৰি দিলে। আপোনালোকৰ এতিয়া চাব পাৰে দিব্যদি, মোক পুলিচে পইচা দাবী কৰিছিলে 40,000-50,000 টকা লাগিব। কেতিয়া দাবী কৰিছিলে মোক? এইটো মানে হেৰি বাৰে আছিলে, শনিবাৰে আছিলে। কোন থানা আছে? জামুগুৰি থানা। আপুনি ভাত দিবলৈ যোৱা দিনা কৈছে 40,000-50,000 টকা হ'লেও তোৰ ইয়াত মানে কাম নহ'ব, দিব পাৰিবি তই কিমান টকা দিব পাৰিবি? বোলে তোৰ বোলে এখন মাছ কিনিবলৈ 10 টকা পইচা নাই বোলে, তই বোলে 1,00,000 টকা ইয়াত 50,000-40,000 টকা দিব পাৰিবি বোলে, কথা ক'বলৈ আহিছ বোলে এনেকৈ বুলি তেওঁলোকে মানে আমাৰ তাতে বহুত বেয়া বেয়াকৈ গালি পাৰিছে। তেতিয়া গালি পাৰিলত মানে মই তেতিয়া ক'লোঁ ছাৰ বোলে আপুনি তেনেকৈ নক'ব, কাৰণ কেলৈ মানুহজন ধৰি আনিছে সাক্ষী হিচাপে, সাক্ষী হিচাপে লওক আৰু দোষীকেইটাও ধৰি আনক, তেতিয়াও লাইভ কৰিব। কিন্তু ছাৰে ক'লে বিচাৰি দিব লাগিব, যদি সি বিচাৰি দিব লাগে তেতিয়া তাক এৰি দিয়ক, কিবা এটা জামিন ইয়াতে লওক, সেইটোও ক'লোঁ মই ছাৰক। মই ইমানকৈ কোৱাৰ পাছতো ছাৰে কিন্তু ইয়াত কথা নাপাতোঁ বুলি ক'লে, মানুহজন জেললৈ দিমেই বুলি ক'লে। ঠিক আছে তেতিয়া মই ভাবিছোঁ জেললৈ দিয়ক, মই জামিন আনিম। মই আকৌ এদিনাখন খবৰ ল'বলৈ গৈছোঁ থানা পোৱা অকণমান আগে আগে, মই এজন পুলিচলৈ মানে ফোন কৰিলোঁ এজনী মানুহৰ পৰা, কৈছে মই থ'বলৈ গৈছিলোঁ একো মাৰপিট কৰা নাই, আৰু কৈছে বোলে এই কি কাপোৰ কানি খুজি পঠিয়াইছে, আপোনাক মংগলবাৰে মাতিছে, মংগলবাৰে আনিব পাৰিব জামিনত, নহ'লে 14 দিন ৰ'ব লাগিব বুলি কৈছে।
कि मैं पैसा पाती जोड़ करगज पत्र जोड़ घर मैं कि जोहट गो तक मानजन एक बार सीरियास मैं और पीछर पर मैं मानजने एक कब नारे एक कथा कबले मैं ढुकाले कल ठीक एगार मान बजा ढुक दिन व्यवहार नक थाना आम एक मानजन खाली एनेर देखिए मैं पड़ जो कारण एडमिट कर गधुलजिले निकी गांव बुरा बैदे कैसे तेगन ओ सी सर आरोप ओ सी सर आगज एन लिखी आनसे आम देखा ना कागज मैं कैसे इतना सही एट कर दस छः 2021 तारिखे दशमी पेटुआ गगोई अर्थात दुसरियार पुत्र बुधेश्वरी गगोई थाना एजहार दी एजहार सूत्र आम जामुगुरी थाना केस नम्बर 19/2021 अंडार सेक्शन 448-326-34 केस रुजुरा तदंत कर तदंत कर दशमी पेटुआ गगोल हस्पिटल पठा पास हस्पिटल पठा पास एगार तारिखे एक बचर अभिजुक्त मोमन गगोई जामुगुरी बजार सभा जानवे आबलि समय आम बजार आनी खुदा बचा कर खुदा बचा कर अवस्था पत्नी आदि पासी पत्नी खुदा खुदा बस रातने थाना रखे आसामी थाना रखने डाक्टर चिकित्सा कराई रख लगे सीकार डाक्टर चिकित्सा कराई आज उपयुक्त
আইন সম্পর্কভাবে রখা হয়েছে আর যা 12/6/2021 তারিখে এই বছর গ্রেপ্তার করেছে পুনের গোলাঘাট সিভিল স্কুলত পরিকল্পনা মহামান্য আদালত আজি করে জেল কোনো দাবি নাই সম্পূর্ণ সুস্থ অবস্থা সকল তৈরি করে একেবারে মিছা কথা মই কোনো কারণতে আসামির পৰা তেনেকুৱা ধৰণৰ কোনো মই হেৰি কৰা আৰু মই সেইটোক যদি কোনোবাই সাক্ষী প্ৰমাণৰ কোনো কথাই নহয় কোনো কাৰণতে মই সেইটো মই মানি ল'ব নোৱাৰোঁ যিহেতু তেনেকুৱা লাইনৰ কথা মই কথাই নহয় পত্নী এটা কথা কৈছে যে চিকিৎসালয়ত থকা সময়তে হাজবেণ্ডে তেওঁক বনাইছে যে ঘৰত থকা সময়তে তেওঁক বুকুত বা মেটা যায় কোনো কাৰণতে কৰা নাই যদি তেনেকুৱা বুকুত জখম হোৱা বা কিবা হোৱা কথা আমি পালোঁহেঁতেন আৰু তেওঁ যেতিয়া চিকিৎসালয়ত হাজি কৰিছোঁ চিকিৎসালয়তো নিশ্চয় তেওঁ কৰিব তাত কথা পাতি সুবিধা হ'ল নিয়মে আছে আসামি নিলে পুলিশের এক্সপোর্ট দিয়ে সম্পূর্ণ কারাগারত থাকা নিয়ম আছে। ঠিক আছে, আর একটা জিনিস আছে বিভিন্ন মদল আরক্ষে গিয়ে তাতে মদ খাইবে তেনে ধরনের অভিযোগ করেছে সেটা মোর ফলের মানে অজ্ঞাত অজ্ঞাত মানে আরক্ষী যদি কোনোবাই গৈছে এতিয়ালৈকে মোক কোনো কোনো মানুহে এতিয়ালৈকে মোক কোৱা নাইকিয়া আৰু মই সম্পূৰ্ণ তেওঁলোকক আসনত ৰাখিছোঁ কোনো কাৰণতে বাহিৰত গৈ মদৰ ঘাটিত গৈ হেৰি কৰিব নালাগে আৰু মই জনাত মদৰ ঘাটি আমাৰ থানাৰ আশে পাশে কোনো ধৰণৰ মদৰ ঘাটি তেখেতে নাই আৰু মই বিভিন্ন ঠাইত আইটনীয়া মেৰিগাঁও জামুগুৰি এইবিলাক ঠাইত মলসানী টোপ এইবিলাক ঠাইত মই মদৰ অবৈধ মদৰ দেহা মই ভাঙিছোঁ আৰু এইবিলাক জব্দ কৰি এক্সাইজ ইন্সপেক্টৰ মই অৱগত কৰা আছে তেওঁলোকে গোচৰে কিন্তু গোচৰ দিছিলে গোচৰটো কি বুলি দিছিলে গোচৰটো দিছিলে যে তেওঁৰ ঘৰত মমং গগৈ আৰু লগত আৰু দুজন অজ্ঞাত লোকে তেওঁৰ ঘৰৰ ভিতৰত সোমাই তেওঁৰ পুত্ৰক চুৰিলে আঘাত কৰি বুকুত এই খুঁটৰিত মূৰত আদি গুৰুতৰ বেয়া কৰি জখম কৰে বুলি জনোৱাত আমি তেওঁ আসামীৰ বিৰুদ্ধে গোচৰ লোৱা অজ্ঞাত বাকী দুজনৰ নাম তেওঁ ক'বলৈ অস্বীকাৰ কৰিছে খালি নাম কৈছে ঠিকনাটো মেৰাপানী এলেকা আছমাৰী এলেকা বুলিহে কৈছে যিহেতু তেওঁলোকৰ এটা কেইজনৰ সহযোগত হৈছিলে সেই ঘটনাটো সংঘটিত কৰিছে।